সকলোকে স্বাগতম জনালো মোৰ অন্য এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু আজি মই ব্ৰকলিৰ খুব ধুনীয়া ইজি আৰু সিম্পল ৰেচিপি এটা লৈ আহিছোঁ। আৰু এইটো হৈছে ব্ৰকলিটোৰ পৰা মই ফুলখিনি এনেদৰে কাটি ল'ম আৰু অলপ সময় পানীত তিয়াই থৈ দিম। আৰু এফালে মই ব্ৰকলিটো বইল কৰিবৰ বাবে এয়া পানী বহাই থৈছোঁ। তাত এতিয়া মই অলপ নিমখ দি দিম আৰু এতিয়া মই তাত ব্ৰকলি কেইটা দি অলপ সময় 2 মিনিট বা 3 মিনিট সময় বইল কৰি ল'ব লাগিব। আৰু এইখিনি অলপ সময় বইল হৈ থাকে মানে মই তাৰে পকৰীৰ পেষ্টটো বনাই ল'ম। আৰু এইখিনি অলপ বেচন লৈ লৈছোঁ, তাৰ লগতে মই অলপ চাউলৰ গুড়ি লৈ লৈছোঁ। আৰু এতিয়া তাত মই হালধি, নিমখ, জিৰা গুড়ি, ৰং আহিবৰ বাবে ৰেড চিলি পাউডাৰ আৰু লগতে অলপ বেকিং পাউডাৰ দি দিছোঁ। আৰু এইখিনি মই অলপ পানী দি ভালদৰে মিহলাই ল'ম। এনেদৰে পানী অলপ দি এইখিনি মই চামুচ এখনেৰে ভালদৰে মিহলাই লৈছোঁ। আৰু এইফালে মোৰ ব্ৰকলিখিনিও বইল হৈ গৈছে। আৰু এয়া পেষ্টটো হৈ গৈছে। পেষ্টটো এনেধৰণৰ হ'ব লাগিব। আৰু এতিয়া মই ব্ৰকলিকেইটা এখন চালনীত উঠাই লৈছোঁ পানীটো তৰিবৰ বাবে। ব্ৰকলি যিহেতু স্বাস্থ্যৰ বাবেও ভাল, এনেও খাব লাগে সকলোৱে, কিন্তু যিহেতু ভাজিলে এটা গোন্ধ পাব পাৰে, সেইবাবে এনেদৰে পকৰি বনাই খালে খুব ভাল লাগে। সৰু ল'ৰা ছোৱালীয়েও খাব তেতিয়া পকৰি বনাই দিলে, আৰু এনেও আমিও সন্ধিয়া সময়তো খাব পাৰোঁ। আৰু এতিয়া মই এই বইল কৰি লোৱা ব্ৰকলি কেইপিচ বেচনখিনিত এনেদৰে দি পেলাই ওপৰত চামুচ এখনেৰে আকৌ ভালদৰে দি দিম, যাতে সকলো ফালে ভালদৰে লাগি যায় পেষ্টটো, সেইবাবে। আৰু মই আজি পকৰিকেইটা ৰিফাইনতে ভাজিম। আৰু মই ইফালে কেৰাহী বহাই থৈ দিছিলোঁ তেল গৰম হোৱাত। এনেদৰে এইকেইটা পকৰিকেইটা মই দি দিছোঁ আৰু এইকেইটা মই মিডিয়াম ফ্লেমত ৰঙচুৱাকৈ অলপ সময় ভাজি ল'ম। এনেদৰে লুটিয়াই পেলাই অলপ সময় ভাজিব লাগিব। আপোনালোকেও এনেদৰে বনাব আৰু খাই কেনেকুৱা লাগিলে মোক কমেণ্টত জনাব। আৰু এইখিনি এতিয়া এনেদৰে অলপ সময় ভাজি ল'ম। গোটেইখিনি ব্ৰকলিৰ পকৰিয়ে মই এনেদৰে মিডিয়াম ফ্লেমত অলপ সময় ভাজি ল'ম। আৰু এইখিনি হোৱাত মই এইকেইটা এখন প্লেটত উঠাই থৈ দিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব, আৰু ভাল পালে মোৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিব, যাতে মোৰ ফেমিলিটোও বাঢ়ি যায়। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ।